হ্যালো এভরিওয়ান, গুড মর্নিং। আশা করি আপনার সকল ভালে আছে। আর আজি সানডে, আজি হয়েছে ডিসেম্বর মাসের সেকেন্ড সানডে। গতি আজি আইস আমি পুনের আকো পিকনিক। দেওবার কব লাগে, ওকে আজি দেওবার। আর আজি এই দেওবার আমি আহি আছো পিকনিক। মন আমি মানু কত যাম আজি? বাহ, কেনেকুয়া লাগিছে? কিমান ভাল লাগিছে মন? আমি আমি কত পিকনিক যাম কোয়া? 12 মাইল। মানু এজন নাই, আমি যাম এতিয়া 12 মাইল। কোয়া মানু কত যাম? 12 মাইল। কি কি খাবা তাতে কোয়াসুন? ভাত, ডালি, চিকেন। আৰু মানু কি খাবা? আৰু ধনিয়া। ধনিয়া খাব দেই, আমাৰ মনে ধনিয়া খাব, ধনিয়া মেইন। বস্তু নহয় আচলতে এই ৰাস্তাটো কিমান বেছি ধুনীয়া চাওকচোন। দুয়ো চাইডে ধুনীয়াকৈ গছ আৰু মাজে মাজে এই ৰাস্তাটো। এতিয়ালৈকে মই কিন্তু আপোনালোকক কোৱাই নাই যে আমি কোন ঠাইলৈ পিকনিক খাবলৈ আহিছোঁ। আৰু এখেতে কমেণ্ট কৰি জনাব আপোনালোকৰ মাজৰে যদি কোনোবাই এই ৰাস্তাটো চিনি পাইছে। আৰু আহি পালোঁ আমি এয়া পিকনিক প্লেচ। আৰু পাই উঠিয়ে মানে ঘৰতে এয়া ঝাৰু লৈ আহিছোঁ, লাগি গৈছোঁ আৰু চাফ চাফাইত। এখেতে আৰু এটি কথা ক'বলৈ মোৰ খুব মন গৈছে, আমি সকলোৱে যেতিয়া পিকনিক খাবলৈ যাওঁ, পিকনিক যি ঠাইত খানাটো খোৱা হয় সেই ঠাইটুকুৰা গৈ পাই উঠি পৰিষ্কাৰ কৰি লোৱাৰ উপৰিও মানে মেইন কথাটো হৈছে আমি যাতে খোৱাৰ পিছত আমি ঠাইখিনি ধুনীয়াকৈ পৰিষ্কাৰ কৰি থৈ আহোঁ। তেতিয়া আমাৰ কি হৈ যায়, নেক্সট পাৰ্টিটোৰ মানে পিকনিক খাবৰ কাৰণে গৈয়ো ভাল লাগে আৰু ঠাইখিনি খুব পৰিষ্কাৰকৈ পোৱা যায়। আৰু মই বুজি পাইছিলোঁ আৰু সেইকাৰণে ঝাৰুডাল মই লৈয়ে আহিছোঁ। গতিকে খুব ধুনীয়াকৈ নিজে এইখিনি ঝাৰু মাৰি লৈছোঁ। আৰু এতিয়া এয়া চাওক আমাৰ বাচ্চা পাৰ্টি, মানে মইনাহঁতে ইমান ধুনীয়াকৈ খেলিছে। আৰু আমি সকলোবিলাক আহিছোঁ আজি মইনাহঁতৰ স্কুলৰ ফালৰ পৰা, মানে কেইজনমান গাৰ্জেন লগ হৈ এইদৰে আহিছোঁ। আৰু সকলোৱে এয়া নিজৰ নিজৰ বহিবৰ কাৰণে বস্তু লৈ আহিছে, যিহেতু বেড কভাৰ মেলি গোটেইখিনি পাৰি মেলি লৈছোঁ। আৰু এতিয়া খানা কেনেকৈ বনোৱা হ'ব, চিলিণ্ডাৰ লৈ অহা হৈছে, ষ্ট'ভ লৈ অহা হৈছে, গোটেইখিনি আমাৰ ঘৰত আছে সেইখিনিও লৈ আহিলোঁ। আৰু খৰি অলপ অনা হৈছে, মানে ভাবিছোঁ জুইটো, জুই ব্যৱস্থাও কৰিব লাগিব। পিকনিক বুলি ক'লে জুইত আৰু বেছি ভাল লাগে, নহয়নে? আৰু এয়া প্ৰথম ডিম বহাই দিয়া হৈছে। ডিম হৈ যোৱাৰ পিছত বাকীখিনি ভাগে ভাগে আৰু আৰু এয়া আমাৰ লেডিজসকলে মানে খুব ধুনীয়াকৈ চব্জি কটাত ব্যস্ত আৰু ইহঁতে আছে খুব ধুনীয়াকৈ খেলি। গতিকে এয়াই আৰু পিকনিকৰ আৰম্ভণি। গোটেইখিনি যোনে যেনেকৈ পাৰে কাম বন কৰি লৈছে। আৰু প্ৰথম বোলে চাহ খোৱা যাওক, দেখি পেলাই বেলেগ বুলি ভাবিছে নেকি, কিন্তু একেবাৰে বেলেগ নহয়, এয়া চাহ। আমি এয়া শ্বেয়াৰ কৰি দুজনে চাহ খালোঁ আৰু সকলোকে দিছোঁ বাৰু, কিন্তু আমাৰ দুজনকে আপোনাক দেখুৱাইছোঁ আৰু আপোনালোকক। আৰু এইদৰে এয়া ঠাণ্ডাই বিস্কুট বিলাই আছে, চাহৰ লগত বিস্কুট অনা হৈছে আমাৰ ইয়াত। অকণ অকণ সকলোৱে লগ, চাহৰ লগত বিস্কুট। আৰু এইদৰে টাইম গ'ল, মানে খানা আধা আধি হৈছে। আৰু দেখিছেনে চিকেন ফ্ৰাই খুব ধুনীয়াকৈ ঠাণ্ডাই ধুনীয়াকৈ বনাই মেলি দিলে আৰু সকলোকে এইদৰে ময়ে বিলাই দিলোঁ। আৰু এয়া সকলোৱে মিলি বোলে তৰকাৰী কটাত ব্যস্ত। আজি আমাৰ মহিলাসকলে কেৱল কিন্তু তৰকাৰীহে কাটিছে, মানে চব্জি কাটিছে, কেঁচা চব্জিখিনি কাটি মেলি দিছে আৰু এওঁলোকে বনাই আছে। লগতে আমাৰ বাবুৱে মানে অলপমান ডিষ্টাৰ্ব কৰিছে, গতিকে এয়া তাক থৈ দিলোঁ এইদৰে শুৱাই। শুনি আছে আৰু এতিয়া সেয়া ইয়াতে বৰ্তমান হ'ব বেঙেনা পোৰা আৰু ইয়াতে মাছৰ পেটু, মাছৰ পেটু মানে একদম ডাঙৰ মাছ এটা অনা হৈছে, গতিকে মাছৰ পেটুখিনিও ইয়াতে সাৰি যোৱা নাই। তিনি মাছৰ সমান মাছৰ পেটু বনাবৰ কাৰণে এয়া লৈছে পিঁয়াজ, জলকীয়া, আদা, একদম পুৰা জলকীয়া দি বনাব। মেইনটো বেঙেনা দিয়া, গতিকে গোটেইবিলাক হ'ল। আৰু আমাৰ দুবিধ বস্তু বনাবৰ কাৰণে এটা মিক্স ভাজি আৰু এপিনে মিক্স ভাজি এটা বনাই আছে। গতিকে আজি অহা মানুহ কোনোৱে কম নহয়। আৰু আৰু এতিয়া এতিয়া ৰাইজে ফটো শ্বুট কৰি আছে, গতিকে এয়া চবে নিজৰ নিজৰ মানুহজনীক ফটো মাৰি আছে আৰু এইবিলাক দৰ্শকে ধুনীয়াকৈ চাই আছে যে কোনে কেনেকৈ মাৰিব পাৰে, কোনে কেনেকৈ, এয়া চাওক। আৰু এতিয়া আমি আহিছোঁ অলপমান ওলাই, তাৰমানে ওচৰতে নদী এটা আছে, গতিকে নদীটোৰ ওচৰত এইদৰে ইহঁতক লৈ আহিছোঁ খেলিবৰ কাৰণে। আৰু এখেতে কমেণ্ট কৰি জনাব আপোনালোকৰ মাজৰ কাৰ কাৰ শৈশৱত এইবিলাক কাম কৰিছিলে আৰু কাৰ কাৰ এতিয়া মনত পৰি আছে ভিডিঅ'টি চাই থাকোঁতে যে আমিও এনেকৈ খেলিছিলোঁ বুলি। সঁচাকৈয়ে মইনাহঁতে একদম, মই বোলো ধূলি হ'লেও খেলাচোন খেলিবলৈ ইমান মন গৈছে, গোটেই বালিত এইদৰে
পুরা খেলিলে সিহতে আর আমি এদরে ব্যস্ত হয়ে থাকি, মানে মানে অলমান ভিডিও করে মেলি দিলো আর আমি আটাইবিলাকে ফটোও মারিলো আর আনটো সাইডতো খানা বনাই থাকা হয়েছে। গতি ইহতর অল্প সময় আমি এদরে ব্যস্ত হলো, ব্যস্ত হয়ে মেলি আহ যদি খানা হয়ে গেল গতি দেরি করে থাকা নাই আর আমি আর একটা খানা খাব পাম আর আমি মুঠতে খানা খাব পালে হল। গোটে পিকনিক খাই মেলি আমি আজরি আর এলোকে এটা বাসন ধুই আছে তলত চাও আর ভিউটো চাওকসন কিমান বেশি ধুনিয়া নজান আর আমার জানেও গাড়িতে ইমান ধুনিয়াকৈ টোপনি গল। আমি ভাত পানি খালো আর এতিয়া যাওয়ার সময়, কিন্তু কি কব ভাল সময়খিনি খুব সোনকালে যায় নহয় জানো, গতি এইয়া চাওক ইমান ধুনিয়া একদম পানির কি পানির পরিবেশ, কিন্তু কি হব ইয়াতে নেট আকো একেবারে নাপায়। আমি আহিছিলো আসলতে তেতিয়া মই আরম্ভতে কোয়াই নাই, এয়া আছিল তেজপুরেরপরা আহি বালিপাড়া পার হয়ে চারিদুয়ার পার হয়ে একদম 12 মাইল আর 12 মাইলের এয়া পরিবেশ বহুত বেশি ভাল লাগে। আর ইয়াতে তিনিটামান স্পট আছে খানা খাওয়া, এই চাও এই খানা খাব না আর এই লাস্টত এই কামখিনির কারণে ইমান সহজ কথা নহয় কিন্তু দেই। চাওতে চাওতে এয়া সন্ধ্যা সময় হয়ে আছে আর আমার বাসন ধোয়া পর্ব হয়ে আছে, এফালে চ আজি অনুভব কোয়া মজা নেক্সট কেতিয়া হবো আকো গৈ আমার দুজন বাসন ধোয়া মানুষ আছে তেওঁলোকৰ দুজনৰ বার্থডে 25 আর 31, গতিকে লগ হৈ আকো এটা পার্টি আর তাতে আর এজন মানুহ আজি এটো গ্রুপত জয়েন কৰিছে, গতিকে তেওঁ আকো দিব এটা পার্টি, কেবল মানে পার্টিয়ে পার্টি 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 পিকনিক ভোজ পিকনিক খাবনে আর খাম খাম হ্যাঁ খাব লগা নাই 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 পিকচাৰ কোৱালিটি ৰাইচ বহুত বেছি বেয়া কাৰণ গৈ গৈ সন্ধিয়া হৈছে গৈ লাহে লাহে, গতিকে কেনেকুৱা ফিলিংছ বহুত ভাল লগা ভাগৰ লাগিছে ন ভাল লাগিছে ভবামতে হৈছে নাই ভবামতে হৈছে কিবা বাকী আছে নেকি নাই একো বাকী নাই তুমি আছা নহয় আছে ভাল লাগিল বহুত ভাল লাগিল আকৌ আহিম ন এইবছৰ এইটো গ্ৰুপত নহয় নতুনকৈ এই দাদাজনে এন্ট্ৰি মাৰিছে, গতিকে এতিয়া আমাক নেক্সট খানা দিব, কেতিয়া দিব তেওঁ জানে আমি নাজানো দেই, কিন্তু আজি কোৱা হৈছে কথাটো আপোনাৰ যেতিয়া কব তেতিয়া দিম খানা, এইটো খানা বুলি কৈছো টি পাৰ্টি হলেও কথা নাই ন ৰাইজ কি কয় হয় গতিকে আকৌ নতুন নতুন দিনত আকৌ নতুন নতুন মানুহৰ সৈতে পুৰা এটা ভাল লগা পৰিৱেশ আজি বিদায় লৈছো ৰাইজ, এই ভিডিঅ'টিৰ পৰা পুনৰ নতুন ভিডিঅ'ৰে আপোনালোকক আকৌ লগ পাম, বাই বাই।